এওঁ ইমদাদ হুছেইন, এওঁ ছৈয়দ আহমেদ, আৰু এটা ভয়ংকৰ দুৰ্ঘটনা। দবকাৰ তাৰকটা গাঁৱত এতিয়া শোকাকুল পৰিৱেশ, কাৰণ গাঁওখনৰ দুই ভাই ককাই আৰু নাই। বোকাখাতত সংঘটিত ভয়ংকৰ পথ দুৰ্ঘটনাই প্ৰাণ কাহিনীয়ে দবকাৰ তাৰকটাৰ দুই উদীয়মান যুৱক তথা দুই ভাতৃ ইমদাদ হুছেইন আৰু ছৈয়দ আহমেদৰ। আমাৰ চাৰিজন ঘৰৰ পৰা গাড়ীলৈ ওলাই গৈছিল, এই মানে ব্যৱসায় সংক্ৰান্তত যোৰাত যোৱাৰ পিছত এক্সিডেণ্ট হৈ গ'ল। বোকাঘাট এক্সিডেণ্টত এজন জেগাত স্পট মৰি গ'ল ছৈয়দুৰ ৰহমান, আৰু এজন অৱস্থাটো বেয়া আছিল। প্ৰথমে তেজপুৰ হস্পিটেল পঠাইছিল, তাৰ পৰা ইয়াৰ পিছত নগাঁও অনা হৈছে। নগাঁৱৰ পিছতে আকৌ মানে গুৱাহাটী পঠাই নিছে এই জি এম চিত গৈ আৰু এজন ল'ৰা মোৰ ইন্তেকাল হ'ল, ইমদাদুৰ ৰহমান নাম। নীলবাগানৰ পৰা কেইজন গৈছিল তাত? চাৰিজন ল'ৰা গৈছিল। চাৰিজনৰ দুজন এতিয়া আছে আৰু দুজন মৰি গ'ল। দুজনৰ অৱস্থা একেবাৰে সংকটজনক অৱস্থা, আমি ফোন পাই আছোঁ, নাজানো কি হয় কি হ'ব, এনেকুৱা অৱস্থা চলি আছে। আৰু গাঁৱৰ মানুহ সব আতংকিত হৈছে। ৰমজানৰ মাজতে বিষাদে আৱৰি ধৰে গাঁওখনক। গাঁওখনৰ চাৰিজন যুৱক গৈছিল উজনি অসমলৈ, কিন্তু বোকাখাটৰ সমীপত ৰেলিঙত খুন্দা মাৰি তলত বাগৰি পৰে তেওঁলোকৰ গাড়ীখন। আমাৰ চাৰিজন ঘৰৰ পৰা গাড়ীলৈ ওলাই গৈছিল, এই মানে ব্যৱসায় সংক্ৰান্তত যোৰাত যোৱাৰ পিছত এক্সিডেণ্ট হৈ গ'ল। বোকাঘাট এক্সিডেণ্টত এজন জেগাত স্পট মৰি গ'ল ছৈয়দুৰ ৰহমান, আৰু এজন অৱস্থাটো বেয়া আছিল। প্ৰথমে তেজপুৰ হস্পিটেল পঠাইছিল, তাৰ পৰা ইয়াৰ পিছত নগাঁও অনা হৈছে। নগাঁৱৰ পিছতে আকৌ মানে গুৱাহাটী পঠাই নিছে এই জি এম চিত গৈ আৰু এজন ল'ৰা মোৰ ইন্তেকাল হ'ল, ইমদাদুৰ ৰহমান নাম। নীলবাগানৰ পৰা কেইজন গৈছিল তাত? চাৰিজন ল'ৰা গৈছিল। চাৰিজনৰ দুজন এতিয়া আছে আৰু দুজন মৰি গ'ল। দুজনৰ অৱস্থা একেবাৰে সংকটজনক অৱস্থা, আমি ফোন পাই আছোঁ, নাজানো কি হয় কি হ'ব, এনেকুৱা অৱস্থা চলি আছে। আৰু গাঁৱৰ মানুহ সব আতংকিত হৈছে। এই কৰুণ আৰু শোকাবহ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় আন দুজন যুৱকো। আহত দুজনৰ এজন ফেজাল বুলি চিনাক্ত কৰা হৈছে। ৰমজানৰ এই পবিত্ৰ মাহটোতে সংঘটিত এই কৰুণ ঘটনাই এতিয়া গাঁওখনত শোকৰ ছাঁ পেলাইছে। দবকাৰ পৰা শ্বহীদুল আলম, টাইম 8।